নমস্কাৰ, এই মুহূৰ্তত নতুন দিল্লীত মোৰ সৈতে সংযুক্ত হৈছে অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ নতুনকৈ দায়িত্ব পোৱা ডক্টৰ অংকিতা দত্ত। আৰু পোনে পোনে তেখেতৰ পৰা এই নতুন দায়িত্ব গ্ৰহণ কৰাৰ পিছতেই কিছু প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনাক এই গুৰু দায়িত্বৰ বাবে অভিনন্দন জনাইছোঁ। ধন্যবাদ। এটা জটিল সময়ত আপুনি কংগ্ৰেছৰ যুৱ সংগঠন, যোনটো অত্যন্ত গুৰুত্বপূৰ্ণ সাংগঠনিকভাৱে, তাৰ গুৰু দায়িত্ব পাইছে। গতিকে এই জটিল সময়খন সংগঠনটোক শক্তিশালী কৰাৰ ক্ষেত্ৰত দলটোক আপোনাৰ ভূমিকা কেনেধৰণৰ বা কেনেধৰণৰ কাৰ্যপ্ৰণালী ল'ব? কাম কৰিবলৈ ওলাই আহিছোঁ। জটিল সময়ত কাম কৰাৰ মজাই বেলেগ বুলি ক'ব লাগিব, আৰু সমস্যা ঢেৰ আছে। আজি অসমত যথেষ্ট সমস্যা আছে, যুৱচামে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে পষ্ট ক'ভিড। বিশেষকৈ আজি একাডেমিকলি কওক বা কৰ্মসংস্থাপনৰ কথা কওক, বহুতে নিজৰ সংস্থাপন হেৰুৱাইছে। সেইকাৰণে আমি মাত মাতি যাম, গাঁৱে গাঁৱে যাম, ৰাইজৰ কাষ চাপিম, আৰু যিখিনি সমস্যা তেখেতলোকে সন্মুখীন হৈছে সেইখিনি আমি তেখেতলোকৰ সমস্যাখিনি সমাধান কৰিবলৈ ৰাইজৰ প্ৰতি দাবী জনাই যাম। যদিও প্ৰশ্নটো সুধিবলৈ যথেষ্ট সোনকাল হৈ আছে, তথাপিতো শুনিছোঁ আপুনি দায়িত্ব যিহেতু এতিয়া পাইছেহে, গতিকে আপোনাৰ প্ৰাথমিক, মানে প্ৰথম, যদি মই দুটা, আপুনি গৈ অসমলৈ যাব এতিয়া দায়িত্ব লৈ পেলাই, অসমলৈ প্ৰথম দুটা কাম আপুনি কি আপোনাৰ কৰিবলগীয়া, আটাইতকৈ অগ্ৰাধিকাৰ দিবলগীয়া কাম বুলি ভাবিব? চাওক, প্ৰথমটো এতিয়া আমি চাওক, যোনটো মই অকণমান আগতে কৈছোঁ যে হিন্দী বলয়া আৰ এছ এছ কেডাৰক সংস্থাপন দিবলৈ এটা ষড়যন্ত্ৰ অসমত আৰম্ভ হৈছে, আৰু এইটো প্ৰথমবাৰৰ বাবে নহয়। ইয়াৰ আগতে কাখন তেখেতলোকে যেতিয়া আনিছে, তেতিয়া সেই সময়তে আমি গম পাইছোঁ আমাৰ অসমীয়া ভাষা কি দিশে গৈ আছে। আৰু এছ আই পৰীক্ষাৰ সময়তো তেখেতলোকে কেনেধৰণে আৰ এছ এছ কেডাৰক সংস্থাপন আনিব বিচাৰিছে, সেইকাৰণে প্ৰথমতে আমাৰ খিলঞ্জীয়া অসমীয়া যুৱক যুৱতীক সংস্থাপন দিয়ক, আমাৰ ভাষাটো তেখেতলোকে বচাই ৰাখক, তাৰপিছত তেখেতলোকে বেলেগৰ কথা চিন্তা কৰক, আমাৰ নিজৰে সমস্যা ঢেৰ আছে। আৰু দুই নম্বৰ কথা হৈছে, আজি বস্তু বাহিনী কেনে বহুত দাম বাঢ়িছে, আজি বিলাহীৰ কথা কওক, পেট্ৰল ডিজেলৰ কথা কওক, চিলিণ্ডাৰৰ কথা কওক, আৰু কেৱল শ্লোগান দিলেতো নহ'ব, বহুতো মেহেংগাই কি মাৰ কৈ থাকিলে, কিন্তু আজিলৈকেতো মেহেংগাইত ৰাইজ অতিষ্ঠ হৈ গৈছে, মাধমাৰ পাইছে, আৰু সেইবাবে আমি সময়ে সময়ে এই কথাখিনি উত্থাপন কৰি যাওঁ। আপুনি ইতিমধ্যে আপুনি নিজেও কৈছে জটিল সময়ত আপুনি দায়িত্ব পাইছে যুৱ কংগ্ৰেছৰ, আৰু এতিয়া কথা হ'ল আপুনি বিগত, মই পোনপটীয়াকৈ কৈছোঁ, দুটা নিৰ্বাচন আপুনি পৰাজিত হৈছিলে, আকৌ নিৰ্বাচন আহিব, গতিকে আপুনি এই গুৰু দায়িত্বটো আছেই, তাৰ উপৰি আপুনি আকৌ অনাগত নিৰ্বাচনত আপোনাৰ নিৰ্বাচনী ৰাজনীতিত আপুনি থাকিবনে নাথাকে? চাওক, আমগুৰি সমষ্টি মোৰ ঘৰ হয়, আৰু প্ৰথম 2016 নিৰ্বাচনত মই দেউতাৰ ছত্ৰছায়াত খেলিছিলোঁ। তেওঁ যিটো কৈছিলে মই সেইটোৱে কৰিছিলোঁ, কিন্তু তেওঁৰ অনুপস্থিতিত মোৰ দেউতা, মোৰ বৰদেউতা, মোৰ মা, মোৰ বৰমা, মোৰ ককাইদেউ সকলোৱে মোক শিকালে। 2016 চনৰ পৰা 21 চনৰ যোনটো মোৰ জাৰ্ণি, সেইটো আমগুৰিৰ জীয়ৰী অংকিতা দত্ত তেখেতলোকৰ জীয়ৰীৰ জাৰ্ণি, আৰু তেখেতলোকে মোক যথেষ্ট শিকালে, আৰু তেখেতলোকে যিটো বিচাৰে মই তেনেকৈ কাম কৰিম। আজি ৰাতিপুৱাও মোলৈ ফোন কৰি আছে, কালি ৰাতিপুৱাই ফোন, সকলোৱে আমগুৰিত উৎফুল্লিত আৰু নতুন এটা উৎসাহ পাইছে। হয় নিৰ্বাচন বেয়া হ'ল, কেইটামান ভোট থাকি গ'লোঁ, কিন্তু তেখেতলোক পুনৰবাৰ ওলাই আহিবলৈ সাজু হৈছে, আৰু তেখেতলোকক মই ধন্যবাদ জনাইছোঁ। তেখেতলোকে যে সদায় মোৰ কাৰণে প্ৰাৰ্থনা কৰে, সেইটোৱে মই মানে সেইকাৰণে মই আজি এই পজিশ্যনটো পাইছোঁ কংগ্ৰেছ দলত। অন্তিম এটা শেষৰটো প্ৰশ্ন, সময়ে সময়ে এটা কথা ওলাই থাকে যে আপোনাৰ ক্ষেত্ৰতে বিশেষকৈ ওলাই যে অংকিতা দত্ত বিজেপিলৈ যাব নেকি? তেনেকুৱা কোনো কথা নাই, সেইখিনি মোক খুব বেছি কিছুমান মানুহে ভাল পায় ন, তেখেতলোকে ওলাই মোৰ কথা সেইষাৰ, কিন্তু মই কংগ্ৰেছ দলত জন্ম হৈছোঁ বুলি মই কংগ্ৰেছ দলত নাই, মই আইডিঅ'লজিটো ভাল পাওঁ, আৰু বিশেষকৈ ৰাহুল গান্ধী ডাঙৰীয়া আৰু ছোনিয়া গান্ধী ডাঙৰীয়াই যি ধৰণে আমাৰ বেয়া দিনত, যেতিয়া দেউতা হস্পিটেলত আছিলে, সেই বেয়া দিনত যি ধৰণে থিয় হ'লে মই কেতিয়াও পাহৰিব নোৱাৰোঁ। হয় কেতিয়াবা পৰিয়ালৰ মাজত নেতা, আমাৰ ৰাজ্যৰ নেতাৰ লগত কেতিয়াবা মতামত বেলেগ হ'ব পাৰে, কিন্তু আজিৰ দিনত আমি চব এক, আৰু তেখেতলোকে সকলোৱে মোক আশীৰ্বাদ দিছে কাৰণে আজি এই পজিশ্যনটো পাইছোঁ, আৰু তেখেতলোকৰ পৰামৰ্শ আৰু অভিজ্ঞতাক সন্মান কৰি পেলাই মই কাম কৰি যাম। মানে অংকিতা দত্ত আজীৱন কংগ্ৰেছী হৈ থাকিব? অংকিতা দত্ত আজীৱন কংগ্ৰেছী হৈ থাকিব আৰু আজীৱন ৰাইজৰ কাৰণে মাত মাতি গৈ থাকিব। ধন্যবাদ জনাইছোঁ, আৰু এয়া আছিল অংকিতা দত্ত আৰু তেওঁ যুৱ কংগ্ৰেছৰ ৰাজ্যৰ গুৰু দায়িত্ব পোৱাৰ পাছত আমি তেখেতৰ প্ৰথম প্ৰতিক্ৰিয়া সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিলোঁ।